নমস্কাৰ অসম লাইভ 24ৰ স্যাটেলাইট সংস্কৰণ এনবি নিউজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এনবি নিউজ এট 9ৰ হৈতে ষ্টুডিঅত মই সুমন্ত মাধৱৰা প্ৰথমটো খবৰ ইমহূৰ্তত জনাব বিচাৰিছো অসম লাইভ 24 পৰিয়ালৰ নৱতম সংযোজন এনবি নিউজৰ পৰীক্ষামূলক সম্প্ৰচাৰ আজিৰে পৰা আৰম্ভ হৈছে আমি বিচাৰিছো আপোনালোকৰ আশীৰ্বাদ আৰু সহযোগিতা আৰু আপোনালোকৰ আশীৰ্বাদে আমাৰ শক্তি আৰু এই মুহূৰ্তত আমি আপোনালোকৰ বাবে আমাৰ বিশেষ ফিজাৰ মুকলি কৰি দিছো আৰু আজিৰে পৰা যেতিয়া অসম লাইভ 24 পৰিয়ালৰ নবতম সংযোজন এনবি নিউজৰ পৰীক্ষামূলক সম্প্ৰচাৰ আৰম্ভ কৰা হৈছে আৰু আমি পূৰ্বতে আপোনালোকে যেনেদৰে আমাক অসম লাইভ 24 হৈ থাকোঁতে যি আশীষ দিছিল যি আশীৰ্বাদ দিছিল সেই একে সহযোগিতা আৰু আশীৰ্বাদ আপোনালোকৰ পৰা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদেই হ'ব আমাৰ শক্তি